বজাৰৰ সেই ক'লা নীলা বিভিন্ন ৰঙৰ শীতল পানীৰ বটলবোৰতকৈ গৰমত কিন্তু আচল সকাহ দিয়ে এই নেমু পানীকণেহে। হেল্ল' এভৰিৱান, মই ৰশ্মি। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। কেইবাদিনো ধৰি একেৰাহে বৰষুণ দিয়াৰ পাছত একেৰাহে যি ৰ'দ দিছে, গৰমত মানে উপায় নাই আৰু গৰমটো যেন আকৌ ঘূৰি আহিছে। আৰু এয়া ঘৰত নেমু পানী খাই ৰাস্তালৈ গৈ দেখিছোঁ আইচক্ৰীমৰ বেপাৰী এজন আহিছে। যেতিয়া সৰু আছিলোঁ তেতিয়া এই ডম্বৰুটোৰ মাত শুনিলেই য'তেই থাকোঁ তোৰ পৰাই আহি একদম ৰাস্তাত হাজিৰ হৈ থাকোঁ। আগতে যে সেই 2 টকা 5 টকাত পোৱা বগা বৰফ ৰঙা বৰফকেইটা আপোনালোকৰ বাৰু মনত আছেনে? সেই বৰফকেইটাৰ লগত কিন্তু এই বৰফকেইটাৰ একো তুলনাই নহয়। সেই বৰফকেইটাৰ সোৱাদেই সুকীয়া আছিলে। যি কি নহওক, এয়া আমি গোটেইকেইটাই খাইছোঁ, লগতে আমাৰ এইজনেও খাইছে। এইজনেও মানে এইবোৰ বাদ নিদিয়ে, ধুনীয়াকৈ খায়। আৰু দেখিছেই নহয়, পূৰা আইচক্ৰীম চেলেকি চেলেকি খাইছে। দোকানত বহি থাকোঁতেই মন কৰিলোঁ যে দোকানত বহুত কাৰ্টন আছে। ভাবিলোঁ এইবোৰেৰে কিবা এটা কৰা যাওক, আৰু এয়া আৰম্ভ কৰি দিলোঁ টিকলি আৰু মই। কি বনাম বাৰু শেষত আপোনালোকক দেখাম। আৰু এয়া দেখিছেই নহয়, ষ্টাৰ্ট কৰি দিছোঁ। আচলতে ঘৰত কেতিয়াবা এনেই থাকিলে এনেকৈ যি বনাবলৈ মন যায়। এইখিনি কৰি ল'লোঁ। এইখিনি কৰি থাকোঁতেই দেখিলোঁ যে অকণমান কাপোৰ আছে আৰু এই কাপোৰখনেৰে কিবা এটা কৰিব পৰা যায়। সেয়েহে ভাবিলোঁ ফুলি এযোৰকে বনাই লওঁ। যিহেতু মই আগতে জুৱেলাৰী বনাইছিলোঁৱে, সেইটো কাৰণে জুৱেলাৰী বনোৱা গোটেইখিনি বস্তু মোৰ লগতে আছিলে। সেয়েহে এইযোৰ বনাই ল'লোঁ। গোটেইখিনি কাম হোৱাৰ পাছত আবেলি ওলাইছোঁ এয়া বজাৰলৈ বুলি। মানে দোকানৰ কেইটামান বজাৰ আছে, বোলো কৰি আহোঁগৈ। লগত লৈ লৈছোঁ আমাৰ টিকলিক। বজাৰ কৰি মেলি হোৱাৰ পাছত এয়া বোলো চাহ একাপেকে খাই যাওঁ। যিমান গৰম হ'লেও এই চাহ কাপেহে কিন্তু মনটো সতেজ কৰে। সেয়েহে চাহকাপ খাই ল'লোঁ। অৱশ্যে গাখীৰ চাহ খোৱাটো কিন্তু বেছি বেয়া। আপোনালোকে নাখাব দেই, মই হ'লে খাইছোঁ। যি কি নহওক, বজাৰ কৰি আহি ঘৰ পাই এইকেইখন কমপ্লিট কৰিলোঁ। ভালেই হওক বেয়াই হওক, পেলনীয়া বস্তু এটা এনেকৈয়ে ব্যৱহাৰ কৰিলোঁ। আপোনালোকে দেখি কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। কেতিয়াবা এই কামবোৰেও যে মনটোত শান্তি দিয়ে, সেয়েহে এইবোৰ কৰি থাকোঁ। বাকী আপোনালোকে শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। আজিলৈ ভিডিঅ'টো সামৰিছোঁ। নতুন এটা ভিডিঅ'ত লগ পাম। আজিলৈ আহিছোঁ। বাই।